एवरीवन आपनलोग सखलुके पुनरैटी भिडिओले स्वागतम जनाइसु चाइ थिबाय होलो आरो हेखत कमेन्ट करि जनाबो नापा होरिबो जे आजि मोर भिडिओटो केनगा लागिले आरो आपुनि जदि मोर भिडिओ बिला कोन प्रथमबार कारणे चाइ आसे तेतिया होले काखते थका बेल आइकनर प्रेस करि दिबो जेते हे मोर आहिबो लगा पजिटिभ भिडिओ नोटिफिकेशन पाइ थाकिबो आरो बोलक तेतिया होले आजि भिडिओटो आरम्भ करू आरो मन आसे खुरालहुटर घरत ताक थय आहिसु मय आरो मोर केतेमन काम आसे कामकिटा करि लौ देखा थी बार कि नो आज भिडि छटा मानी बजिबले हूँ आज मैं अपने एक बस्तु देखा भाई बहुत दिन आगते आसल देखा भाई बस्तु तो कि जीत समय सुविधा पा ना तैनकें आज देखा दूँ एक देखिसेने और यह मोर एकदम सरकाल फटो एक सब এখন দেখিছে এখন বোধহয় মই ক্লাস এইট মান থাকোঁতে কিনিছিলোঁ মানে বনাইছিলোঁ ভাইটি হৈছে ই দেখিছেনে তাৰ মুখখন জ্বলি গ'লগৈ আৰু আছে বাৰু মই ভাবিছোঁ মোৰ পুৰণা ফটোখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি এদিন কমেণ্ট কৰিবচোন চাই নে নাচায় আৰু মোৰ কিতাপৰ কালেকশ্যনবোৰ দেখাই দিওঁ বৰ্তমান মই ইয়াৰ পৰা বহুতখিনি কিতাপ মই লৈ গ'লোঁ মোৰ ইখন ঘৰলৈ আৰু ইয়াত যিখিনি আছে সেইখিনি দেখাই দিওঁ চাই থাককচোন আৰু ইয়াতে আছে একদম সৰুৰ পৰা আৰু কিতাপখিনি খেলি মেলি হৈ আছে মই পাছত দেখাম বাৰু এইটো অলপ চিডিল কৰিব লগা আছে যোনদিনাখনে সুবিধা হয় সেইদিনাখনি দেখাম তাৰপাছত ইয়াৰ ওপৰতে এইবোৰ ইগনোৰ কৰিব দেই এইবোৰ ভাইটিৰ কাম হয় ইয়াতো আছে অলপমান কিতাপ আৰু তাৰ লগতে এইখন হৈছে বন্ধন বেংকৰ মাৰ পাছবুক আৰু এইখন এইখিনিত আছে এখন ভাইটিৰ প্ৰস্পেক্টাছ আছিলে দৰং কলেজৰ তাৰপাছতে এইবোৰ আছিলে ভাইটিৰ কালেকশ্যন আৰু এইটো আছিলে ভাইটিৰ বাৰ্থডে গিফ্ট কিন্তু সি ইয়াতে থৈ দিছে সি ব্যৱহাৰ কৰা নাই বাৰু তাৰ এইকেইটা ট্ৰফি দেখিছেনে এইকেইটা মই কলিয়াবৰ কলেজত যেতিয়া ৰুমাল চিলেক্ট উইনাৰ হৈছিলোঁ এইটো পাইছিলোঁ ফাৰ্ষ্ট ইয়াৰত তাৰ নেক্সটত এইটো পাইছিলোঁ তাৰ পাছত আছিলে এইটো এইকেইটা মই কলিয়াবৰ কলেজত উইনাৰ হওঁতে পাইছিলোঁ এই বস্তুবোৰ সব খেলি মেলিকৈ থৈ দিয়া হৈছে আৰু ভালকৈ দেখাব দেখাম বাৰু কেতিয়াবা কিন্তু যিহেতু পটককৈ মোৰ চকু পৰি গ'ল সেইকাৰণে মই আপোনালোকক দেখাই দিলোঁ বস্তুকেইটা আৰু এইটোত আছে আৰু তাৰ লগতে এইটো থাকোঁতো কেইখনমান কিতাপ আছে নাই ইয়াতে পুতলা কেইটামানহে আছে এইটো মই দেখাম বাৰু কেতিয়াবা এইফালে অকণমান ঘূৰাবলৈ আৰু এগৰাকীয়ে কমেণ্ট কৰিছিলে যোৱা ভিডিঅ'টোত যে মোৰ বাচ্চাটোত আজি চাৰিদিন হ'ল পুতি কৰা নাই পুতিৰ সমস্যা হৈ আছে তেখেতৰ কিন্তু চাৰিদিন মানে এসপ্তাহলৈকে একো অসুবিধা নহয় বাৰু এসপ্তাহৰ পাঁচ যদি বেছি হৈ যায় তেতিয়াহে অসুবিধা হয় মোৰ মনেটো পাঁচদিনলৈকে কৰাই নাছিলে তাৰপাছতহে যেনিবা নিজেই হ'লগৈ আৰু একো কৰা নাছিলোঁ বাৰু আৰু যিহেতু প্ৰস্ৰাৱবোৰ ক্লিয়াৰ হৈ আছিলে লগতে তাৰ গেছবোৰো ওলাই আছিলে সেইকাৰণে মই একেবাৰে চিন্তা কৰা নাছিলোঁ কিন্তু পাঁচদিনমান আছিলেগৈ আৰু এতিয়া মাজে মাজে এতিয়াও দুদিন বা এদিন তিনিদিন এনেকুৱা পাছতহে মানে পুতি কৰে সেইকাৰণে মই ইমান বৰ বেছি চিন্তা নকৰোঁ আৰু যদি আপোনালোকে ডিল অইলটো ব্যৱহাৰ কৰে সেইটো যেতিয়া ফিডিং কৰে ফিডিং কৰাৰ পাছত সেইটো এবাৰ খোৱাবচোন সেইটো খোৱালেও বহুত গেছৰ পৰা ৰিলিফ পায় যে তেতিয়াও এইবিলাক সমস্যাটো দেখা নিদিয়ে কিন্তু প্ৰথমতে যিহেতু যিবিলাক নিউবৰ্ণ বেবী হয় সিহঁতৰ ক্ষেত্ৰত এইবিলাক হয়ে সমস্যা একো নাই এইবিলাক নৰ্মেল সমস্যা বুলি কয় আৰু সিমানেই এতিয়া মই মনক একো উলিয়াই উলিয়াই আনিছোঁ ইফালে নহয় এতিয়া আৰু মনৰ মানে মন শুই আছিলে হঠাৎ উঠি গ'ল পি কৰি দিলে যদিও সাৰ পাই গ'ল আৰু এতিয়া আমাৰ ল'ৰা টনটনীয়া হৈ গ'ল ন এতিয়া আমাৰ ল'ৰা টনটনীয়া হৈ গ'ল এইফালে চোৱা দেহা আৰু চুলিৰ অৱস্থা দেখিছেনে নাই মানে মনৰ পৰা বান্ধি থ'বলৈ নোৱাৰা হৈ যাওঁগৈ আৰু এগৰাকীয়ে কমেণ্ট কৰিছিলে
যে মনক কিমান দিনৰ পৰা মই এনেকৈ থিয় কৰি লৈছোঁ, মানে এইটো ভাজত মনত নাই বাৰু, যেতিয়াৰ পৰা সি এনেকৈ ল'লে মানে এইটো মুচেনা দিলে কান্দিবলৈ আৰম্ভ কৰিছিলে, আৰু সি তেতিয়াৰ পৰাই মই তাক এনেকৈ লওঁ আৰু সি ধুনীয়াকৈ মূৰটো ষ্টেবল কৰি যদি ৰখাব পাৰে সেইকাৰণে মই এতিয়া এনেকৈ পেলাই লওঁ। আৰু এনেকৈ এনেকৈ পেলাই ল'লে কি হয়, তাত মূৰটো থাকে, তাৰপিছতে গোটেই গাটো মানে আমাৰ গাত লাগি থাকে, সেইকাৰণে তাৰ বেছি গৰম অনুভৱ হয়। কিন্তু এনেকৈ মানে মিৰিয়া আৰু এনে আৰু এনেকৈ ল'লে তাৰ আৰু এনেকৈ ল'লে তাৰ এইফালেও বতাহ লাগি থাকে, এইফালেও বতাহ লাগি থাকে, এইফালেও বতাহ লাগি থাকে, আৰু এই ছাইডটোহে যিহেতু বতাহ নালাগাকৈ থাকে সেইকাৰণে মই আজিকালি তাক এনেকৈ পেলাই লৈ লওঁ ন। মানে তাৰো সুবিধা হয়, তাৰ গাটো মানুহৰ গা গৰম নালাগে, আৰু যিহেতু মোৰো অসুবিধা নহয় সেইকাৰণে মই তাক আজিকালি এনেকৈ পেলাই ৰখাই থওঁ। এইফালে গোটেই কাপোৰ আছে, এইবোৰ সামৰিব লাগিব। আৰু ভাইটি যিহেতু টিউচনলৈ গৈছে, তাৰ হাতী আহিলে তাক দি দিম, তাৰপাছতহে মই কাপোৰবিলাক সামৰিব লাগিব। যোৱা নেকি ভাইটিটো আনিবলৈ, যোৱা নেকি এইটো কোন ভাইটি, ভাইটিটোক আনিবলৈ যোৱা নেকি তুমি, বোলে টোপনিও আহি আছে তাৰ, টোপনি আহিলে নেকি, টোপনি আহিলে নেকি। আৰু আজিকালি মনে গাড়ী চলায়, কেছ লাগে আৰু এনেকৈ দিয়ে গাড়ী চলাই গোটেই মোক ভৰ্তি কৰি দিয়ে থুৱে। কি হ'ল, কাম দিগি এটা, কাম দিগি এটা ক'ত যোৱা, এইটো কোনো আৰু এইফালে মন ককাকৰ লগত খেলিবলৈকে যায় সি এতিয়া। যোৱা মই কাপোৰখিনি সামৰি লওঁ, কাকা ল'ব যোৱা, মই কাপোৰ যোৱা তাক দি পঠাইছোঁ, তাক দি পঠালোঁ। এতিয়া এইফালে কাপোৰ অলপমান সামৰিবলৈ আছে, মানে গোটেইবোৰ তাৰ কাপোৰে। কি হ'লেও কাম কৰিব নহয় দেখা, এইফালে এইজনা চাই আছে গৈ পেলাই। আৰু এগৰাকীয়ে সুধিছিলে যে মই এইটো ক'ৰ পৰা লৈছিলোঁ, মই দেখাইছোঁ কৈছোঁ আৰু বেবী হেগৰ পৰা লৈছোঁ বুলি। আৰু ইয়াৰ কেইবাটাও চাইজ পায়, আচলতে স্মল চাইজ পায়, এম চাইজ পায় আৰু এল চাইজ পায়। আপোনালোকে যদি লয় এলটো ল'ব তেতিয়া মানে তাৰ এবছৰ বয়সলৈকে কোনো চিন্তা নাই। আৰু স্মলটো ল'লে কি হয়, নিউবৰ্ণ বেবীৰ কাৰণেহে হয়, আৰু যিহেতু বাচ্চাবোৰ ডাঙৰ হৈ গৈ থাকে সেইকাৰণে একেবাৰে লোৱাই ভাল। আকৌ যদি দুনাই এটা খৰচ আহি নপৰে সেইটো বুদ্ধি কৰি পেলাই মই এইটো এল চাইজ লৈছোঁ। এতিয়া মানে সুবিধা, মই তাৰ এবছৰ বয়সলৈকে চিন্তা নাই, মই কৈছোঁৱেই, কিন্তু চাইজটো কোৱা নাছিলোঁ বাৰু তেতিয়া, এইটো হৈছে এল চাইজ। সদায় সন্ধিয়া সময়তে সামৰোঁ, কাৰণ এইটো ৰুমত যে নহয় বহুত গৰম হয় আৰু দিনৰ ভাগত এটা বক্সৰ ভিতৰত সোমাই থকা নিচিনা লাগে, সেইটো কাৰণে এইটো ৰুমলৈ মাত্ৰ কাপোৰবোৰ থ'বলৈহে আহোঁ, তাৰপাছত বেলেগ একো কাম কৰাই নহয়। চব আৰু গৰম দিন সকলোৱে ঘৰবিলাকতো গৰমেই হৈ থাকে, তথাপিও কিছুমান বিশেষ বিশেষ ৰুমবোৰত বেছি গৰম হয় আচলতে। সেয়া এতিয়া সন্ধিয়া সময়তে মই কাপোৰখিনি সামৰিবলৈ আৰম্ভ কৰি দিছোঁ। বহুতে সুধি আছিলে যে মই হাজবেণ্ডৰ ঘৰত কেতিয়া যাম, ইয়াত কিমান দিন থাকিম আৰু হাজবেণ্ড কেতিয়া আহিব। বোধ হয় যেতিয়া লকডাউনটো অকণমান শিথিল হ'ব মই তেতিয়াই যামগৈ বাৰু, কাৰণ এতিয়া গৈ পাওঁ মানে, ধৰক এতিয়াতো গৈ গ'লে গাড়ী এখন ভাড়া কৰিয়ে যাব লাগিব, আৰু যাওঁ মানে তাত গৈ পাম 10:30-11 বজাত ৰাতিপুৱা সময়ত। আকৌ তেওঁলোক উভতি আহিবলৈ অসুবিধা হ'ব, কাৰণ যিহেতু 12 বজাৰ পাছততো অহা যোৱা বন্ধই, সেইকাৰণে যেতিয়া লকডাউনটো পূৰা ফুল্লি খোলা দিব তেতিয়াই মই তাতে গৈ আছোঁ। বিৰাট ভাল পায়।
এইফালে ভিতর সময় থেকে আছো সি বুধ খেলি অকান আকো যদি কাম লগাই পুরো সাইকেলিং করে দিম আকো শুয়ে থাকবে সাইকেল খেলা লড়াটু আর নয় ই সাইকেলিংটা বিরাট ভাল পায় মানে সি নিজে নিজে ভরিটা এনেক লড়াই থাকে তথাপিও যদি বেলেগে এনেক সাইকেলিং অকান করে দিয়ে সি বিরাট আনন্দ পায় থাকি পেলায় আর এই যে লাগবই মানে এটা এই উলিয়াই থাকছো এইফালে পুরা কি ভাবিছে মোক ঠগি পেলাই থাকে গুছি গেছে বলে এ একদম পুরা কেউ কই আছে কি হল দেখাই আছো দে কি হল দিতা মন মিতা আমার মন মাইনা কি হল সেই আকৌ ধুনীয়াকৈ ঢাকি থৈ দিছোঁ আৰু ফাইনেলি দেউতা সেইফালে মনক লৈ গ'লহি আৰু সি পেঁ পেঁয়াই আছিলে যে মানে দেউতাৰ সহ্য নহয় তাক লৈ গ'লগৈ আৰু মোৰ এফালে কাপোৰ সামৰি হোৱাই নাই এতিয়াও আৰু চাগে এঘণ্টামান সময় লাগিব এনেকৈ হ'লেনো আৰু বেলেগ কি কাম কৰোঁ আপোনালোকে নিজে চিন্তা কৰকচোন সেইকাৰণে মই কৰা কিছুমান কাম দেখাব নোৱাৰোঁ থাকি যায় কিছুমান ভাল লগা বস্তু আছিলে দেখাম বুলি ভাবিলেও মনৰ কাৰণে মই দেখাব নোৱাৰোঁ তাৰ মাজতে যিকণ সময় পাৰোঁ আপোনালোকক অকণমান সময় দিওঁ আৰু একেবাৰে বেয়া নাপাব যেতিয়া মন অকণমান ডাঙৰ হ'ব নিশ্চয় মোৰ গোটেই দিনটোৰ ব্লগ মই দিবলৈ চেষ্টা কৰিম এতিয়া চাই থাকক মই এনেকৈ মোৰ লগত কণ্টেক্টত থাকক যি বহুত বেছি দীঘল নকৰোঁ তেতিয়াহ'লে আজিলৈ আহিছোঁ বাই বাই।